অসুবিধা হৈছে যাই পেলাই কয় মা স্কুলত ইমান পকাই কামড়ে বহুত ডবরা ডবরা দি দি উঠছি কাপড় খুলি দি মই যে গা ধুয়ে দিবা চাওঁ বহুত ডবরা উঠছি কি হয়েছিল ইয়াত তাৰমানে এই স্কুলত এই বাহৰ কাৰণে তাৰমানে সেই পোকবোৰ আহি আছে পোকবোৰ অহাৰ কাৰণে ৰান্ধনি ঘৰৰ রান্ধার কারণে বহুখিনি অসুবিধা হয়ে আছে বা রাঁধিব পারিছে যদিও কিন্তু বহুত মানে হেৰি করে রান্ধা হয়ে আছে আগে পিছে দেখিছিল আগে পিছে দেখা নাছিল এই প্রথম এনেকুৱা পোক আজিয়ে দেখা পাইছো আর দেখা পোৱা নাই কামুরে একদম খুজায় বহু সময় ধরে খুজাই থাকে প্রায় তিন চারি ঘন্টা সময় তার মানে খুজাই থাকবে লাগে আর ডর ডর এনে জবরা দিয়ে উঠে তার মানে কামুরে বা ডাকে অসুবিধা হয়েছে স্কুলখনৰ নাম গোবৰদল অসমী প্ৰাথমিক বিদ্যালয় আছে তাৰমানে ইয়াত পাঁচ বছৰৰ পৰা উদ্ধত মানে দহ বছৰ এঘাৰ বছৰলৈকে তাৰমানে ইয়াত ক্লাছ কৰি আছে ক্লাছ ফাইভলৈ ক্লাছ ওৱানৰ পৰা অসুবিধা পাইছে বহুত অসুবিধা পাই আছে আজিতো বহুখিনি অসুবিধা পাই আছে তেওঁলোকে তাৰমানে হয় ভৰি জঁপিয়াই হয় হাতে দি এনেকে দিয়ে দিয়াৰ কাৰণে তেওঁলোকৰ আজি ক্লাছত বহুখিনি অসুবিধা হৈছে পঢ়াৰ বহুত অসুবিধা হৈছে শিক্ষকসকলৰো অসুবিধা হৈছে বিশেষ কৰি আক্রান্ত হয়েছিল লঙ্কা চুবুরি কি হয়েছিল ইয়াত তাৰমানে এই স্কুলত এই বাঁহৰ কাৰণে তাৰমানে সেই পোকবোৰ আহি আছে পোকবোৰ অহাৰ কাৰণে ৰান্ধিব পাৰিছে যদিও কিন্তু বহুত মানে হেৰি কৰি ৰান্ধা হৈ আছে ল'ৰা ছোৱালীসকলক তাৰমানে কামোৰে বা ডাকে তেওঁলোকৰখিনিও অসুবিধা হৈছে আমি